বন্ধুসকল ডেৰ কিলোমিটাৰ ডেৰ কিলোমিটাৰ দীঘল আৰু ইমান ডাঙৰ দুখন গাড়ী আহিব পৰা ইমান ডাঙৰ সুৰংগ ইয়াতে ভাৰতবৰ্ষৰ ভিতৰতে সকলোতকৈ ডাঙৰ সুৰংগটো হৈছে এইটোৱেই ইয়াতে চেলা পাছত মানে চেলা টাৰ্নেল বুলি নাম দিয়া হৈছে তেৰ হেজাৰ ফিট ওপৰত মানে সাগৰ পৃষ্ঠৰ পৰা তেৰ হেজাৰ ফিট ওপৰত নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ যিহেতু এতিয়া মই আছোঁ এয়া চেলা টাৰ্নেল মানে এটা সুৰংগ সমস্ত ডাঙৰ সুৰংগ চেলা পাছত যিহেতু চেলাপাছৰ আগতে পাহাৰৰ ওপৰতে যায় এতিয়া ওপৰতে যাব নালাগে যিহেতু সুৰংগৰ মাজেদি পাৰ হৈ যাব পাৰে এইটোৱে হৈছে দেখিছে মই ভালকৈ দেখাবলৈ চেষ্টা কৰিছোঁ যিহেতু এইটো চেলাপাছৰ টাৰ্নেল কিমান দীঘল আছে সেইটো জনাবলৈ চেষ্টা কৰিম কিমান ডাঙৰ বহুত ডাঙৰ বিশাল এটা টাৰ্নেল হয় এইয়া অৰুণাচল প্ৰাইড অফ ইণ্ডিয়া দেখিছে কিমান সুন্দৰ বন্ধুসকল যিহেতু সন্মুখত এটা খুব ধুনীয়া গেট দেখিছে ৱেলকাম টু চেলা টাৰ্নেল যিহেতু এই চেলা টাৰ্ণেলৰ কাৰণে ৱেলকাম কৰিছে চেলাৰ টাৰ্ণেল মানে চেলাৰ এটা সুৰংগ এটা নহয় এক কিলোমিটাৰ ডিফাৰেঞ্চত দুটা সুৰংগ আছে যিহেতু বন্ধুসকল বহুত ডাঙৰ সুৰংগ বোলক সুৰংগৰ প্ৰথম সুৰংগটোৰ মাজেদি যাই লওঁ তাৰপিছত আগলৈ আৰু আগবাঢ়ি যাই লওঁ আগৰখিনি দেখাম আগত আৰু পাম আৰু সুৰংগ আছে যিহেতু এক কিলোমিটাৰ ব্যৱধানতে দুটা সুৰংগ ক'ব গ'লে প্ৰথম টাৰ্ণেলটো শেষ কৰিছোঁ মানে প্ৰথম সুৰংগটো শেষ হৈছে দেখিছেনে বৰ্ডাৰ ৰোড অৰ্গানাইজেশ্যন যিহেতু তেখেতলোকক ধন্যবাদ জনাব লাগিব ইমান ধুনীয়াকৈ বনাইছে আৰু বহুত কষ্ট কৰিছে যিহেতু ইয়াতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰে আহি পেলাই ইয়াতে অ'পেনিং কৰিছিলে যিহেতু এই টানেলটো বহুত কামত দিব যিহেতু বৰফৰ সময়ত যিহেতু চাইনাৰ এটা পটেষ্টৰ কাৰণেও বহুত এটা কামত আহিব বন্ধুসকল যিহেতু প্ৰথম সুৰংগটো পাৰ হৈ আহিছোঁ এতিয়া দ্বিতীয় সুৰংগটো দ্বিতীয় সুৰংগটোৰ ভিতৰতে যাম তাৰ আগতে জানি লওক যে এইটো ভাৰতবৰ্ষৰ ভিতৰতে সকলোতকৈ লম্বা মানে দীঘল আৰু ডাঙৰ এইটোৱেই টাৰ্ণেল এইটো সুৰংগটো ইমানেই দীঘল ডেৰ কিলোমিটাৰ আছে যিটো চেলা টাৰ্নেল ডেডিকেটেড টু দ্য নেশ্যন বাই শ্ৰী নৰেন্দ্ৰ মোদী প্ৰাইম মিনিষ্টাৰ ন মাৰ্চত দুহেজাৰ চৌবিছত অ'পেনিং হৈছিলে এইটো আকৌ এবাৰ যাম সেইটো সুৰংগ সেইটো সুৰংগৰ মাজেৰে আকৌ এবাৰ যাম যিহেতু দেখিছে আৰু লগত এটা এইটো ৰেডি হৈ আছে এইটো অপেনিং কৰা নাই এতিয়াও এইটো চাগে আৰ্মিৰ কাৰণে হ'ব ইমাৰ্জেঞ্চি এইটোতো অপেনিং কৰি দিছে এইটো পাৰ্ট থ্ৰী হয় আৰু চাই থাকোঁ কিমান সুৰংগ আছে যিহেতু এটা অলৰেডি পাৰ হৈছোঁৱেই আৰু এটা এইটোও দেখাই আছোঁ সুৰংগৰ মাজে মাজে গৈ থাকিম আজি গৈ আছোঁ যিহেতু টাৱাঙলে এইটো চেলাপাছ আৰু ইমান ধুনীয়া পৰিৱেশ যিহেতু দেখাই আছোঁ যিহেতু চাই থাকিব ভিডিঅ'টো শেষলৈকে যিহেতু সুৰংগৰ মাজেৰে আজি পাৰ হৈ গৈ আছো বন্ধু অকল এতিয়া পাৰ হৈ যাব ওলাইছোঁ এইটো ভাৰতবৰ্ষৰ ভিতৰতে চবতকৈ ডাঙৰ সুৰংগটো এইটো সুৰংগতে এতিয়া যাম পাৰ হৈ যিহেতু তিৰাঙৰ পৰা আহি আছোঁ টাৱাং গৈ আছোঁ তো বন্ধু অকল এইটোৱে আছিলে চবতকৈ ডাঙৰ ভাৰতবৰ্ষৰ ভিতৰতে চবতকৈ দীঘল মানে সুৰংগটো এইটোৱেই হয় যিহেতু এতিয়া আমি চেলাপাছ পাৰ হৈ গৈছোঁ চেলাপাছ পাৰ হৈ পেলাই এতিয়া সন্মুখত চাওঁ আহি নুৰি নোৰা পাই গৈছোঁ নোৰা বুলি কোৱা জেগাটো নোৰা ওচৰত আহি ওলাই গৈছোঁ যিহেতু টাৱাঙলৈকে গৈ আছোঁ আৰু চেলাপাছৰ টান্নেলটো পাৰ হোৱাৰ পিছতে দেখিছেনে কিমান ডাঙৰ ব্যাগুম পাহাৰ মানে ব্যাগুম বুলি ক'ব লাগিব ইমান ডাঙৰ পাহাৰ পাহাৰৰ তলে তলে ইমান ধুনীয়াকৈ উঠং কাঢ়িব পৰাকৈ ইমান ধুনীয়াকৈ সুৰংগটো বনালে ত' ফেন্স চাই থাকিব একেবাৰে